আর বিশেষ সাধু এজনক লগ করব ওলাইছো তাকৰ পিছত যাই ঢুলি খোৱা আৰু বিয়া হোৱা বুৱাৰী চাই থাকা সেই পিনেৰে পাহাৰৰ মাজে মাজে এনেকে হৰৰ মহাদেৱ নমস্কার বন্ধুসকল, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল ওবুলু। নমস্কার, কেনে খবর আপনাদের? আশা করছো আপনাদের খবর বহুত বেশিয়ে ভাল। আর আজি একটা বিশেষ স্থানত গৈ আছো, সকলকে লগ পাম। আর হর হর মহাদেব। আৰু অম্বুবাসীত কোন কোন গৈছে, কোন কোন যোৱা নাই কমেন্ট কৰি কব। আৰু এতিয়া মই ৰাতিপুৱাই ওলালো অম্বুবাসী মেলালৈ, এটা এজন বিশেষ এটা কামত, আৰু বিশেষ সাধু এজনক লগ কৰিব ওলাইছো। মানে তেওঁ বহুত দূৰৰ পৰা আহিছে। আৰু ইপিনে মা হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ। আৰু মাৰ এটা আশীৰ্বাদ লৈ চৰণত মা কামাখ্যাত দৰ্শন কৰিবলৈ গৈ আছো আপোনালোকক লগত লৈ, আপোনালোকৰ আশীৰ্বাদ লৈ। হৰ হৰ মহাদেৱ। হেনচেক হেনচেক কৰিয়া হেনচেক বঢ়িয়া। আৰু এওঁক লৈ গলো হয়, কিন্তু এওঁৰ মানে গাটো অকণমান বেয়া হৈ আছে, সেইকাৰণে এওঁ নাযায়। ময়ে যাম ভগৱান। আৰু বাইকখন পুৰা ষ্টাৰ্ট দি ললো, তামোল এখন খাই ললো। তামোল মা কামাখ্যাৰ আশীষ লবলৈ গৈ আছো, সেইকাৰণে ৰোডটো ইমান গমে পোৱা নাই। আৰু প্ৰথমবাৰৰ কাৰণে মই গৈ আছো অম্বুবাসী মেলা। প্ৰত্যেকবাৰে যাম যাম বুলি ভাবো, কিন্তু মানে বেলেগ বেলেগ কাৰণৰ কাৰণে নোৱাৰি আৰু যাবলৈ, মানে টাইমটো মিলাব নোৱাৰো। কিন্তু এইবাৰ ফাইনেলি গৈ আছো অম্বুবাসী মেলা, আপোনালোককো দেখাম। আৰু নাৰিকলি মন্দিৰত এটা সেৱা লৈ পুৰা কামাখ্যা দেৱীক দৰ্শন কৰিব গৈ আছোঁ। এওঁলোকৰ দৰ্জাবিলাক বন্ধ এতিয়া, বৰ্তমান বন্ধত আহি আহি চাৰিআলি পালোঁহি। আৰু এই চাৰিআলি আমাৰ ৰাস্তাটো, মানে এইটো ৰাস্তাৰে আপোনাৰ লোৱাৰ আছাম গোটেইখিনিয়ে যাব পাৰে। আপুনি ক'ত য'ত যাব বিচাৰে আৰু যাব পাৰে, কিন্তু এই ৰাস্তাটো সোনকালে ভাল হোৱাটো বিচাৰিছোঁ। মানে কিমান ধূলি, কিমান মানে দিগদাৰ হয় এই ৰাস্তাটো। ইফালে এখন ঘূৰাই আছে বোলো, মাজতে কি হ'ল, এখনৰ এখন ভাঙি পৰি এটা মানুহ মৰিলোঁ, বাপৰে বাপ। আৰু এইফালে আগত যাই আছে এখন ট্ৰাক, ট্ৰাকৰ পিছত যাই ধূলি খোৱা আৰু বিয়া হোৱা বোৱাৰী চাই থাকা, চাই চাই থাকা মানে বুজি হ'ব দেৱ। ইমান নিজৰ ৰাস্তাত যাবি, নিজৰ ৰাস্তাত যাবি, দুটা ৰাস্তা দিয়া আছে না ইফালে ইফালে। আৰু এইখিনি জেগা ভাল লাগে, কাৰণ এইখিনি জেগা মানে অকণমান গছ গছনিৰে ভৰপূৰ থাকে, আৰু লগতে মানে আৰ্মি কেম্পো ইটো চাইডে আছে, সেইকাৰণে ভাল লাগে। ব্ৰিজৰ তলত থাকোঁ মানে ইমান ভৰ্তি হৈ গৈছে। আগত থৈ দিওঁ, আগত থৈ দিওঁ, আগত থৈ দিওঁ, আগত থৈ দিওঁ। আৰু আমি মানি চলিব লাগিব, গাড়ীখন বঢ়িয়াকৈ পাৰ্কিং কৰি থৈ দিওঁ ৰ'ব ইয়াতে। পালোঁ গুৱাহাটী আহি পাই, মানে মই মেইন কামাখ্যা সিফালে যোৱা নাই, পাণ্ডু হৈ যাম, কাৰণ ইপিনে মানুহ অলপ কম আৰু ওচৰো হ'ব। আৰু পাণ্ডু ফায়াৰ ষ্টেচনত ভাইটিক লগ পালোঁ, পৰাগক খাই, তাৰপিছত ইয়াৰ তাত এই বাইকখন থলোঁ, মানে কাৰণ বাইকখন থোৱাৰ পাৰ্কিঙৰ ব্যৱস্থা তাতে নাই ন। আৰু ইয়াৰো ডিউটি আছিল, পুৰা ডিউটি মাৰ ৰাতিটো, গোটেই ৰাতিটো ডিউটি মাৰিছে। ত' ব'লক এতিয়া যাওঁ ইফালে খোজকাঢ়ি খোজকাঢ়ি। মই মই সোমাইছোঁ কামাখ্যা দেৱাল পাণ্ডুৰ ফালে সোমাইছোঁ, কাৰণ সিফালে বহুত বেছি মানুহ আছিল। হৈ আহিছোঁ ইফালে পাণ্ডু ঘাটত এবাৰ, কমচে কম 15-20 মিনিটমান খোজকাঢ়িলোঁ। বহুত তৎপৰত মানুহ তলত বহি দিছে, পাৰা নাই এইবিলাক মানুহ বহি গৈছে তলত, কাৰণ এইটো ৰাস্তাৰে আহে আপুনি মানুহ কম পাব, আৰু মেইন ৰাস্তাটোৰে গ'লে বহুত মানুহ। মই মানে ভাবিলোঁ এইটো ৰাস্তাৰে অলপ সহজ হ'ব, কিন্তু নাই, উপায় নাই, মানুহ শুই দিছে। কাঢ়িলোঁ খোজকাঢ়ি, এইবিলাক চব ভক্তবান ৰাইজ ইয়াতে বহি আছে, আৰু ইয়াৰ পৰা পূৰা গুৱাহাটীখন দেখা পায়। ইয়াতে কামাখ্যা মন্দিৰ, ইয়াতে তহঁতৰ বাইক আনবা দিছি অ, ইয়াৰে কামাখ্যাৰে মেইন মানুহ ইহঁতক লগ পালোঁ। এই নাই, এইখিনি কিবা শ্বৰ্টকাট এটা পাইছোঁ বোলে। হৰ হৰ মহাদেৱ। আৰু ব'লক এতিয়া, নমস্কাৰ নমস্কাৰ, একদম শ্বৰ্টকাট মাৰি এইখানেৰে আহি আছোঁ এইপিনেৰে পাহাৰৰ মাজে মাজে এনেকে। বহুত ধুনীয়া লাগিছে, মানে ট্ৰেকিং কৰা টাইপ লাগিছে। তলত ইপিনে অভাৰব্ৰিজ এখনো বনাই আছে বাৰু, পাণ্ডুৰ ইফাল দি আহিছোঁ, কাৰণ সিফাল দি বহুত মানুহ বোলে। এতিয়া তোক ধন্যবাদ দিছোঁ, ই মোক অলপ শ্বৰ্টকাট দেখাই পিনে লৈ আহিছে, ই ফায়াৰ ব্ৰিগেডত কাম কৰে কাৰণে অলপ জানে। আৰু
বন্ধু এনেকে আহি আহি মেইন মন্দির ভাগ পাইছো আহি বহুত ভিড় ইফালে আহিলে তো পুরা লাইন পাতি পাতি আহিবলে আমি ইফাল দি আহিলো বুলিহে দাদা কো নকলে হরে হর মহাদেব বহুত দূর দূরের মানুষবিল আছে নেপাল সেপালের পর কাঠমান্ডুর পর বিহার ইউপি এইফালে মেইন দুয়ার এটা বন্ধ আছে বড় কৃষ্ণ মেইন দরজা বন্ধ আছে এটা ইমান মানুষ প্রত্যেক বছরের দরে এইবারও অগণন ভক্তবান রাইজর আগমন ঘটিছে অম্বুবাসী মেলাত মা কামাখ্যা দেবালয়ত শক্তিপীঠ আমার অসমৰ মানুহে গৌরব করব লাগে কারণ এনেকা ইমান ডাঙর শক্তিপীঠ আমার অসমত আছে গতিকে এই আমার দায়িত্ব আমি ভালদরে রাখা যুগ যুগ ধরে ইয়াক ভালদরে আগবাই লই যাওয়া আমার সকলো অসমিয়ার দায়িত্ব আর আপনালোকও আহিব আপনালোকে আহি এবার অম্বুবাসী মেলাতে হোক কামাখ্যা দর্শন করিব বহুতে কোৱা মতে মনৰ বাঞ্ছাবোৰ কামাখ্যাত পূৰণ হয় গতিকে আমিও এটা মনৰ বাঞ্ছা লৈ কিনে গৈছিলোঁ আপোনালোকো আহিব বহুত বহুত বেছি ভাল লাগে কষ্ট কৰি আপুনি যেতিয়া কামাখ্যা মন্দিৰ এবাৰ দৰ্শন কৰে তেতিয়াহ'লে মনটো নিজৰে কিবা পবিত্ৰ পবিত্ৰ লাগি যায় দাদাক লগ পালোঁ আমাৰ ভিডিঅ' চাই বোলে হৰ হৰ মহাদেৱ হৰ মহাদেৱ আৰু চাওপিনে নমস্কাৰ প্ৰভুলৈ নমস্কাৰ নমস্কাৰ মন্দিৰ লগ পালোঁ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ বাইদেউকো লগ পালোঁ সবে আহিছে আৰু আৰু ভাইটি পুৰা NCC ডিউটি মাৰি আছে ইয়াক লগ পালোঁ তোমাৰ কেতিয়াৰ পৰা ডিউটি চলি আছে পৰহিৰ পৰা নন ষ্টপ ডিউটি কৰি আছে সুৰক্ষাৰ কাৰণে সবৰে নিজৰ নিজৰ ডিউটি পালন কৰি আছে যাতে অম্বুবাসী মেলাটো ভালদৰে যায় অম্বুবাসী মেলাত যাতে কোনো অঘটন নঘটক তাৰ কাৰণে সকলোৱে ভালকৈ ডিউটি কৰি আছে খালি দোকানবিলাকে অলপ পইচা পাতি বেছিকৈ লৈছে আৰু 10 টকাৰ ফুটি 20 টকাৰ লওঁ একো নাই আৰু দিছোঁ কারণ বহুত দূর দূরের পর তীর্থযাত্রী আহে সরু সরু বাচ্চা লৈ আহে ভাল ভাল বড়িয়া এলোক লগ পালো দিয়া উঠিম উঠিম রবা আর কিন্তু ফেন তো নাই লাইট তো দিলে কি হব ফেন তো লাগে না গরম লাগছে ভাই ফেনখান যাতে সোনকালে চলক কিহর কারণে বা ফেন নাই গম পোৱা নাই তথাপি ফেনখন সোনকালে দিয়ক কষ্ট হয়েছে তো মানুষবিলাকর মই খোজকাঢ়ার পিছত আর পারা নাই আর বোলো বাগেরি দিছি বহুত ভাল লাগছে বা ইমান মই খোজকাছো ফেন কিখন চলা নাই ছাগলীকেইটার লগত বহি লৈছো আর ইপিনে বহুত মানুহ আছে এইটো বিশ্রাম কক্ষ এতে বহি আছে আর কৰি বহুত বেছি ভাল লাগিছে এতিয়া মেইন কথা হৈছে সাধুটো কত লগ পাও ফোন কৰি আছো ফোন কৰি থকাৰ পিছত এতিয়া তেওঁক লগ পাম আৰু তেওঁক লগ পাইহে মোৰ আচল কামটো হ'ব তো বোলক তেওঁ যিহেতু কৈছিলে কামাখ্যাত আহিব বুলি তো এনেকৈ লগ কৰিম লগ কৰি কিনে কৈ আছোঁ আপোনালোকক এইবিলাক দেৱী মাকো লগ পালোঁ আৰু বাইদেউহঁতে পানী দিয়াত সুবিধা কৰিছে বাইদেউ অকণমান পানী দিব তেওঁলোকো এনেকৈ ঘূৰি আছে সাধু বাবাসকল সকলোবোৰ ঘূৰি আছে আৰু বাহিরতে উলাই দিয়ে নে নে আকো ভিতরতে যাও কি বা ধরিব পৰা নাই ঘুরি ঘুরি আহি এঘর মানুষ তাত রইছো আর এঘর মানুষ তাত এটা পূজা সুজা হয়েছে বহি লৈছো অলপমান সাগর লাগছে ইফালে ইফালে তলের মানুষবিলাক একবারে মানে একটা রাস্তায় দেখাইছে সেইটো দিয়ে আহি আহি উলাই আহিল ভিতর বেশি মই থাকিব নোৱাৰিলো বাৰু হব একো নাই সবাই ইফালে কিবা পূজা হৈ আছে এতিয়া বহি আছো আৰু কিবা খাবা দেই নেকি সাধু সন্ন্যাসী মানুহ কালী মন্দির আছে না বাবা কোন আছে কালী মন্দিরটো এই সামনে আছে কামাখ্যা মন্দির থেকে আগে ইউ আর কামিং ফ্রম কানাডা
Okay, okay. So, where do you stay here? In a hotel. In a hotel. Okay, you are coming alone? Oh, that's nice. So, every time you coming here? First time. This is first time you are coming here? তো এবাৰ কানাডাৰ ছোৱালী লগ পালো এ ফাৰ্ষ্ট টাইম আহিছে অম্বুবাসী মেলাত মানে পুলিচ দাদা কৈছে হিন্দী বাকী মানুহবিলাক অলপ আছে যে তেওঁলোকৰ মানে অলপ বেছি ইয়াতে বোলে দাদাগিৰি কৰে পটকে যাব যাব খোজে ইফালে ইফালে দাদাই কৈছে পূৰা আমি দি আছো অসমৰ মানুহ এনেকুৱা বুলি ভাবিছে বোলে তেওঁলোকে তাৰপিছত ইফালে ইফালে যাব দিয়ে চাৰে পূৰা ডিউটি কৰিছে বহুত সময় কেনেডা ছোৱালীটো পিছা কৰি আছিলোঁ মানে ধৰ বুজালো আৰু কামাখ্যাত কি হৈছে কিন্তু নাই তাৰপিছত আমাৰ ভণ্টিক লগ পালোঁ তোমাৰ উজ্জয়িন চুজেইন গৈ থাকে তাৰপিছত সুধিছো মানে আমাৰ সমস্যাটোৰ কথা কলো তেওঁ আমাক জ্ঞান দিছে বাৰু আৰু এই বাবাজনৰ কথা মোক লগৰ এটাই কৈছিলে আৰু লগতে নম্বৰটোও দিছিলে গতিকে কামাখ্যাত এওঁ আহে বোলে প্ৰত্যেক বছৰে তো সেইকাৰণে মই গ'লোঁ গৈ কিনে কিবাকৈ ভিৰৰ মাজত কিবা কৰি কিনে পালোঁ আৰু লগ পাই কিনে এওঁ অকণমান কম সময়ৰ ভিতৰতে মোক কিবাকিবি অলপ উপায় দিছে জ্ঞান দিছে তো বহুত বহুত বেছি ধন্যবাদ থাকিলে বাবাজনক লগ পালোঁ ভাইটিয়ে বোলে মোৰ ভিডিঅ' চাই থাকে ইয়াতে আহিলোঁ আৰু এই বাবাকো লগ পালোঁ এই বাবা আছে হৰে মহাদেৱ মই হেৰি বুলি ভাবিলোঁ সঁচা মানে মিছা বুলি হৈছিলোঁ মূৰ্তি কিন্তু নহয় আৰু অকণমান ফুৰিলোঁ ফুৰি সেৱাটো কৰিলোঁ কৰি কিনে এইটো ল'লোঁ ফুটটো ল'লোঁ এই গাবডাল ল'লোঁ আৰু ভণ্টিহঁত এইবিলাক চব বহি গৈছে ক'ৰ পৰা আহিছে ভণ্টি বিজয়নগৰৰ পৰা আহিছে এই লগ হ'লো মিলাই আপোনালোক কাহাঁ আছে শিৱসাগৰ চে চলো ঠিক হে ঠিক হে এইবিলাক সবকে লগ পালো হৰে মহাদেৱ হৰে মহাদেৱ হৰে মহাদেৱ এতিয়া বাহিৰে ওলালো বা বহুত মানুহ ভিৰ মেইন গেটেৰে এইবাৰ বাহিৰ ওলাম কাৰণ মেইন গেটেৰে সোমোৱা সম্ভৱ নহয় মেইন গেটৰ এইবিলাক মানুহ আছে ইফালে সোমাব নোৱাৰি মানে মই ইফালে সোমাই পিনে ইফালে ওলালো তো বলক এতিয়া যাওঁ হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ আই বিনাল ভাই কি খবৰ সকলে আহিছে নেকি কইনা অহা নাই কইনা অনা নাই নাই ভি থাকবি নেকি ইয়াতে বাচ্চাটো সৰু আছে তো এওঁলোকক লগ পাইছো এই আপোনালোক কাহ আছে আই আই কাহ আছে আই আই হাৰিয়ানা আছে হমেশা আতে ক্যা ইধর মতলব অম্বুবাসী মে হর সাল আতে বাপ রে আচ্ছা লাগা আপ লোগো মে 25 সাল হো গিয়া হর হর মহাদেব মাই কামাখ্যা কি জয় হো মাই কামাখ্যা কি জয় হো পুরা এনেকে বহি আছে এবিলাক হ্যাঁ বহুত শক্তিপীঠ বহুত শক্তিপীঠ হ্যাঁ হ্যাঁ বহুত আচ্ছা লাগতা হ্যাঁ সবকি মনোকামনা পুরি করতে হ্যাঁ মাতা জি হ্যাঁ জো গরিব উসকো ধনসি হ্যাঁ জো সন্তান ইনো সে সন্তান দেতি হ্যাঁ সহি হ্যাঁ সহি আপনি লোক পালে দিয়ে সন্তান দিয়ে সন্তান দিয়ে তো বহুতখিনি রাখালো রে মা এওঁকো লোক পালো এই গছডাল চাইছোঁ এলা রুদ্রাক্ষর গছ বোলে বাহ তারপর এইটো এনেকুৱা আছে তো চাওঁ ঘৰলৈ কিবা এটা লৈ যাওঁ বুলি ইয়াৰে আৰু এইবিলাক দাদাহঁতকো ধন্যবাদ সিমানখিনি সুৰক্ষা দি আছে যাতে ইয়াতে কোনো ধৰণৰ প্ৰব্লেম নহওক কোনো ধৰণৰ অঘটন নহওক তো ফাইনেলি অম্বুবাসী মানে মেলা চালোঁ চাই পিনে এতিয়া ঘৰত যাওঁ আৰু কিবা কিবি লৈও আহিছোঁ বাৰু আৰু এইটো ৰাস্তাৰে আপোনালোক যদি আহি আছে মানে যদি আহে কামাখ্যালৈ যদি এতিয়া বৰ্তমান আহে তেতিয়াহ'লে আহিলে আপুনি পাণ্ডু হৈ আহিব কাৰণ এইটো ৰাস্তা বহুত ভিৰ বহুত জাম হৈ আছে মানুহ আগত আকৌ গেটখন বন্ধ কৰি দিয়ে বাই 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 হৰে হৰ মহাদেৱ তো মানে কি হৈছে এইফালে আহিলে আপোনালোকে মানে বহুত টাইম লাগি যাব সিপিনে আহিলে সোনকালে পাব তো ভাল লাগিল মানে বহুত দিনৰ আশা এটা আছিল আৰু অম্বুবাসী যোৱা পথত আপোনালোকে এনেকুৱা ধৰণৰ খোৱা বস্তু দিয়া কিছুমান পাব য'ত নেকি পইচা দিব নালাগে আপোনালোকে কিছুমান এইটো কামাখ্যা সেৱা সমিতিৰ পৰা মানে এতিয়া পানী চানী কিবা কিবি খাবলৈ দি আছে ভক্তপান ৰাইজৰ কাৰণে এনেকৈ আপুনি ওপৰলৈ যাব লাগিব মইতো এতিয়া নামতে খাইছোঁ আৰু ওপৰত সিফালে আহিলোঁ না ব্ৰহ্মপুত্ৰ গুৱাহাটীখন দেখা পায়
আর আহি আছে মানুহবিলা ছোৱালী লৰা সব মোৰ মাত্ৰ এটা দুখ লাগিল অলপ কেনেদা ছোৱালীটো ক'ৰবাত বিচাৰি নাপালো ক'ত ভাগেল আশা কৰোঁ তলত যাতে লগ পাওঁ আৰু আৰু ইয়াতে পানী দিছে এটা এটা বটল আৰু এই লাডু দিছে লাডুটো চাই চকলেট চকলেট আপোনাক ধন্যবাদ দিছোঁ কাৰণ প্লাষ্টিকৰ বটলবিলাক য'তে ত'তে পেলায় আৰু এওঁ এনেকৈ লৈ যায় আছে তো এইবিলাক এটা ভাল ধন্যবাদৰ পাত্ৰ হয় এওঁবিলাক চাওক কিমান প্লাষ্টিকৰ বটল পেলাইছে এইবিলাক প্লাষ্টিকৰ বটল লৈ যায় ন আপুনি এওঁক চাওক প্লাষ্টিকৰ বটল লৈ যায় ইমান কষ্ট কৰি কৰি গতিকে এটাই অনুৰোধ আপোনালোকে পানী খাওক ডাষ্টবিনত পেলাওক য'তে ত'তে নেপেলাব পেলালে প্ৰদূষণটো প্ৰদূষণ হয় লগতে মানে দেখাটো বেয়া দেখি আমাৰে নিজৰ জেগা যিহেতু দেখাত বেয়া দেখি সেইকাৰণে নেপেলাব আৰু ইফালে ঝৰ্ণাহে আহিছেনে আৰু এই ভাইটিকো লগ পালোঁ এই বাকো লগ পালোঁ আপোনালোকৰ পৰা আহিছে বাইদেউ আমিনগাঁৱৰ পৰা চালে মানে অঁ ত' এতিয়া মানে মই এটা চেলেঞ্জ লৈছোঁ একদম তললৈকে যাওঁলৈকে মই মানে ওম নম শিৱাই কৈ যাম ওম নম শিৱাই ও নম শিৱাই ও নম শিৱাই এইবিলাক এতিয়াও আহি আছে আৰু কিছুমান মানুহ এতিয়া আহে মানে এতিয়া আহিলে কি আমাৰ ৰ'দটো কম পায় আহিছা নে কি এতিয়া আহিছা অ নামি আহিছা মানে মোৰ নিচিনাই মই নামি আহিছোঁ যাওঁতে এইফালেদি গৈছিলা নেকি যাওঁতে মই এইফালেদি আহিছিলোঁ নগলা গোটেই গোটেই এই সঁচাকে নে কি লাজ পাবা দেখোন আৰু ইমান ওপৰত এই মাইনাৰ বাচ্চাটো লৈ গৈছে কণমানি বাচ্চাটো লৈ গৈছে বাপৰে বঙাইগাঁৱত ঘৰ তোমালোকৰ পাৰিছানে মানুহ বৰ্তমান হৈ আছে বা মেইন সোমোৱা এণ্ট্ৰি গেটত আৰু পাৰে যদি আপোনালোক পাণ্ডু ঘাট হৈ আহিব ইফালে বহুত বেছি ভিৰ আৰু ইয়াতে যদি আপুনি ক'ৰবাত চেণ্ডেল থৈছে তেতিয়াহ'লে আপুনি আৰু চেণ্ডেলৰ বংশ পাহৰি দিব লাগিব আপুনি বাপৰে বাপৰে চেণ্ডেল এই পাইতো চেণ্ডেল পালা চেণ্ডেল পাই গ'লো এই বেলেগৰ ভাড়াই দিছা ভাই ইফালে নাই চেণ্ডেল ভণ্টি চেণ্ডেল হেৰাল বাইদেউ আপোনাৰ যোৰ পালেনে নাই নাই পোৱা এই চেণ্ডেলৰ দোকান চাইডতে আছে ক'ৰবাত কিনি লৈ যাব লাগে উপায় নাই এইফালে চাওঁ ইফালে চেণ্ডেল চেণ্ডেল নাই কোনেও বিচাৰি পোৱা নাই মই যোৰ পিন্ধিয়ে আছোঁ বাৰু বুবাচীৰ পৰা আহিলোঁ আহি কিনে অকণমান ভাত খালোঁ খাই কিনে দাদাৰ তাত অকণমান তামোল চামোল খাই কিনে যাওঁ আৰু এতিয়া দাদা বাই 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 দাদাক লগ পালোঁ দাদাক লগ পাই কিনে বহুত দিন মানে মই আহিলে ইয়াতে খাওঁ আৰু এখন এইখন আই হোটেল এইখনত খাওঁ বাৰু খাই কিনে এতিয়া যাওঁ এই বহুত ভাগৰ লাগিছে কিন্তু তথাপি বহুত বেছি ভাল লাগিল মানে মনটো ইয়াক মানে কষ্টৰ ফলত যে লগ পাইছোঁ বহুত বেছি মানে কষ্টৰ ফলত যে মানে গৈ কিনে পালোঁ বহুত বেছি ভাল লাগিল আৰু আমিয়ে নাহিলে আৰু কোন আহিব মানে আহিব লাগে আমি সকলোৱে আহিব লাগে সকলোৱে আহিব লাগে কাৰণ অম্বুবাচী মেলাটো বহুত পবিত্ৰ মেলা হয় বহুত দূৰ দূৰণিৰ পৰা মানুহে আপোনালোকে গম পালে ব'লক এতিয়া ঘৰত যাওক।